হেল্ল' প্ৰিয়ান আজি বনাম এয়া পানীলাও আঞ্জা মাছৰ লগত এয়া পানীলাও এটা আনিলে বজাৰৰ পৰা আৰু বনাম বেঙেনাৰ খাৰ আৰু এয়া ধনিয়া আৰু এয়া হ'ল মাছ মাছৰ মূৰখিনি বেঙেনাৰ লগত বনাম আৰু মাছখিনি বনাম পানীলাওৰ লগত তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু এতিয়া মই মাছখিনি প্ৰথমতে ফ্ৰাই কৰি ল'লোঁ এয়া ফ্ৰাই কৰি আছোঁ আৰু মূৰখিনি ফ্ৰাই কৰিব আছে আৰু এয়া পানীলাওখিনি ভালদৰে চাফা কৰি ল'লোঁ বেঙেনাও কাটি ল'লোঁ আৰু পানীডাও অকণমান কাটি পিছৰ ফালখিনি থৈ দিলোঁ বেছি হ'ব পাৰে আৰু এয়া মাছ ফ্ৰাই কৰি আছোঁ আৰু এতিয়া মাছ ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া মই বেঙেনাৰ খাৰখিনি বহাই দিছোঁ বেঙেনাৰ খাৰখিনি শেৱালি ফুলো দিছোঁ কেইটামান দিলে ভাল লাগে আৰু এতিয়া মগুখিনি দি এইখিনি অকণমান চ'লা খাৰ দি ঢাকণ লগাই ৰাখি দিম আৰু এইফালে লাওখিনি বনাবৰ কাৰণে এয়া পিঁয়াজ পাঁচফোৰণ শুকান জলকীয়া গোটেইখিনি দি দিছোঁ দিয়াৰ পিছত এয়া আদা খুন্দি থৈ দিছোঁ আৰু আদাখিনি এতিয়া তেলতে দি দিলোঁ এতিয়া অলপ ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি ল'ম এয়া ভাজি ল'লোঁ আৰু তেজপাতটো দিছিলোঁ এফিলা আৰু এতিয়া মই এইখিনি ভালদৰে ভাজি আছোঁ আৰু ৰঙচুৱা হালধে ভাজি ল'লোঁ এতিয়া মই লাওখিনি ইয়াতে দি দিলোঁ জাতিলাওখিনি আৰু এতিয়া দিয়াৰ পিছত এইখিনি ভালদৰে লৰাই দিম আৰু এইখিনি লৰাই দিয়াৰ পিছত ইয়াতে নিমখ হালধি অলপ দি দিম সোৱাদ অনুসৰি নিমখ দি দিলোঁ হালধি দি দিলোঁ দি এইবাৰ ভালদৰে এইখিনি মিলাই দিম এতিয়া মই ইয়াতে অলপ খোৱা চ'ডা দি দিম চ'ডা দিলে আঞ্জাখন খাই ভাল লাগে আৰু এয়া ধুনীয়াকৈ চৌদা দিয়াৰ কাৰণে ধুনীয়াকৈ সিজি গ'ল এতিয়া মই ইয়াতে জিৰা দি দিম আৰু আগতে ধনিয়াৰ গুড়ি দি দিছিলোঁ দি খোৱা নহ'ল আৰু ধনিয়াৰ পাতকেইটামান দি দিছোঁ দি পেলাই এইখিনি ভালদৰে লৰাই দিম আৰু এতিয়া ধুনীয়াকৈ সিজিয়েই গৈছে এতিয়া উতলা গৰম পানী দি দিম ইয়াতে আঞ্জাখনত এয়া উতলা গৰম পানী দি দিলোঁ প্ৰয়োজন অনুসৰি আৰু এইখিনি এতিয়া ধুনীয়াকৈ উতল আহিব দিম এতিয়া ঢাকোন লগাই ধুনীয়াকৈ উতল আহিব দিম আৰু এয়া ধুনীয়াকৈ উতল আহি গ'ল এতিয়া মই মাছকৈ পিচ দি দিম ইয়াতে আৰু মাছকৈ পিচ দিয়াৰ পিছত এইখিনি ঢাকোন লগাই ৰাখি দিম এয়া এতিয়া আমাৰ আঞ্জা ৰেডিয়েই হৈ গ'ল আৰু শেষত আৰু ধনিয়াৰ পাত কেইটামান কাটি দিছোঁ এনেদৰে শেষত ধনিয়া পাত কাটি দিলে খাই বহুত ভাল লাগে সোৱাদটো আৰু এয়া মোৰ আঞ্জা ৰেডি হৈ গ'ল এতিয়া পৰিৱেশন কৰি আপোনালোকক দেখাই দিম এয়া ৰেডি হৈ গ'ল আমাৰ আঞ্জা আমাৰ ভাতৰ থালখন ৰেডি হৈ গ'ল ভাত বেঙাৰ খাৰ আৰু এয়া পানী ডাৱৰ আঞ্জা মাছৰ লগত আৰু মাছ ফ্ৰাই